এতিয়া অনিয়ন্ত্ৰিত হাৰত বৃদ্ধি পাবলৈ ধৰিছে সকলো সামগ্ৰীৰ বিশেষকৈ পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে অন্যান্য সা সামগ্ৰীৰো কিন্তু মূল্য বৃদ্ধি হ'বলৈ ধৰিছে বিশেষকৈ যি নিত্য প্ৰয়োজনীয় খাদ্য সামগ্ৰীৰ লগতে অন্যান্য নিত্য প্ৰয়োজনীয় যিবোৰ সামগ্ৰী সকলোতে আচলতে খাদ্য সামগ্ৰী বৃদ্ধি পাইছে আৰু তেনে সময়তে যিসকল আচলতে ব্যৱসায়ী সেই ব্যৱসায়ীসকলৰ ওপৰতো এক প্ৰকাৰৰ এক প্ৰকাৰৰ তেওঁলোক কিন্তু মাধমাৰ সোধাইছে বুলি ক'বলৈ ব্যৱসায়ত তেওঁলোক যথেষ্ট লোকচানৰ সন্মুখীন হৈছে কাৰণ তেওঁলোকৰ যি আগৰ বেচা বিক্ৰী আছিলে সেই বেচা বিক্ৰী নোহোৱা হৈ পৰিছে মই এই মুহূৰ্তত টংলা চহৰৰ মাজমজিয়াত উপস্থিত আছোঁ আৰু টংলা চহৰীয়াৰ মাজমজিয়াতো মই যিসকল ব্যৱসায়ী আছে সেই ব্যৱসায়ীসকলত আচলতে কেনেধৰণৰ প্ৰভাৱ পৰিছে মই এই সমগ্ৰ কথা জানিবৰ কাৰণে মই চেষ্টা কৰিম বিশেষকৈ যিসকল ইয়াত কাঁহ পিতলৰ ব্যৱসায়ী আছে তেওঁলোকৰ পৰা মই কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম পাৰিলে মই অন্যান্য সাধাৰণ মানুহৰ পৰাও মই কিছু মনৰ বতৰা জানিবৰ কাৰণে চেষ্টা কৰিম বিশেষকৈ কাঁহ পিতলৰ ব্যৱসায়ীসকলৰ ওপৰত মূল্য বৃদ্ধি হোৱাৰ লগে লগে কেনেধৰণৰ প্ৰভাৱ পৰিছে বা কাঁহ পিতলৰ বা অন্যান্য সা সামগ্ৰীৰ ওপৰত মূল্য বৃদ্ধি হৈছেনে নাই মই এই সমগ্ৰ কথা জানিবৰ কাৰণে চেষ্টা কৰিম এখন বিপণীত মই এই মুহূৰ্তত উপস্থিত আছোঁ মই প্ৰথমতে যিগৰাকী বিপণীৰ স্বত্বাধিকাৰী মই তেওঁৰ পৰা মই কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম দাদা সকলো বস্তুৰে মূল্য বৃদ্ধি হ'বলৈ ধৰিছে সকলো খাদ্য সামগ্ৰীৰ লগতে পেট্ৰল আৰু ডিজেলৰ আপোনালোকৰ সামগ্ৰীবিলাকৰ বিশেষকৈ কাঁহ পিতল অন্যান্য সা সামগ্ৰীৰ দাম কেনেকৈ কেনেধৰণৰ হৈছে বৰ্তমান কাঁহ পিতলৰ বাঢ়িছে আৰু ধৰক কাঁহ পিতলৰ

নোহোৱাৰ লগে লগে যিটো ব্য কিনেকে চৰকাৰ অনিয়ন্ত্ৰিত বাঢ়িছে কিন্তু হয় এইসকল ব্যৱসায় আচলতে যি আগতে বেচা বিক্ৰী আছিলে সেই বেচা বিক্ৰী মোটামুটি পঞ্চাছ শতাংশ কমি গৈছে বুলি ক'ব লাগিব এগৰাকী সৰ্বসাধাৰণ এগৰাকী জ্যেষ্ঠ ব্যক্তি আছে মই তেওঁৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম ককা ক'ৰ পৰা আহিছে মই বেগবাৰীৰ পৰা আহিছোঁ বস্তুৰ দাম বৃদ্ধি হোৱাৰ কথাটো গম পাই অজস্ৰ দাম বাঢ়িছে এতিয়া আলু আমি ষোল্ল সোতৰ টকা হেৰি কৰিছিলোঁ কিনিছিলোঁ এতিয়া আজি এসপ্তাহৰ ভিতৰত বিছ টকা পঁচিছ টকা হ'ল ইমান দাম পঁচিছ টকা পৰ্যন্ত হৈছে আৰু পিঁয়াজ আছিল দাম চল্লিছ টকা এতিয়া ষাঠি টকা লাগে এই এসপ্তাহমানৰ ভিতৰতে ইমান দাম বাঢ়ি আহিছে আমি কি ৰকম তুলিম এতিয়া চলাই টান হৈছে আমাৰ কি কিনিব হৈছে আজি কাঁহী বাতি একযোৰা ল'লোঁ মানে উপায় নাই তে তেনে ললোঁ আৰু দামটো বহুত বাঢ়ি আগৰ তুলনাত অন্তৰত দুইশ তিনিশ টকা বাচি অঁ ফালে দামটো দামটো বাঢ়ি মিঠাতেল এই কেইদিনমান আগতে দুইশ টকা কিনিছিলোঁ এতিয়া দুইশ বিছ টকা লাগে কি কৰিব আৰু এতিয়া আমি আপুনি জানে পেট্ৰল জাতীয় সামগ্ৰীৰ দাম বাঢ়িছে বিশেষকৈ ডিজেলৰ পেট্ৰল ডিজেল পেট্ৰল ৰন্ধন গেছ এতিয়া মই চিলিণ্ডাৰে কিনিব পৰা নাই এক হাজাৰ পঞ্চাছ ষাঠি টকা লাগে এতিয়া চিলিণ্ডাৰ এই খুৰী কিবা কিবি খুৰী ফালি দি আহিছোঁ আজি পুৱা কি কৰিব আৰু পৰিয়াল কিমান পৰিয়াল চাৰিজন আমাৰ চলাৰ সাংঘাতিক কষ্ট হৈছে উপায় নাই এতিয়া আৰু চৰকাৰখনে কিন্তু বহুত উন্নয়নৰ শ্লোগান দি আছে দিন ৰাতি খালি উন্নয়নৰ কথাই কৈ আছে কিন্তু কামতে অহা নাই কামতে কোৱা নাই এতিয়া নতুন চৰকাৰ বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কি ক'ব কাৰণ তেওঁলোকৰ কিন্তু নিয়ন্ত্ৰণৰ অধীনত নাই এতিয়া বজাৰৰ সামগ্ৰীৰ মূল্যৰ তেওঁলোকৰ কোনো নিয়ন্ত্ৰণ খালি ক'ত ইটো বন্ধক দিছে সিটো বেচিছে কিবা কৰিছে চব বস্তুৰ দাম বাঢ়ি আছে এনেই একো হৈ আছে এতিয়া আমি এতিয়া কি হ'ব কি কেনেকৈ চলিম ক'ব পৰা নাই এতিয়া আমি নিশ্চিতভাৱে মই গাড়ী ভাড়া বহুত বাচি সকলো বিশ টকা আছিল বেংকবাৰীৰ পৰা এতিয়া ত্ৰিছ টকা এতিয়া লৈছে আজি দহ টকা বেছি লৈছে আজি বিছ টকা বিছ টকা জেগাত ত্ৰিছ টকা লৈছে নিশ্চিত এয়া আচলতে সৰ্বসাধাৰণৰ মানুহৰ এয়া সঁচা বতৰা বুলি ক'ব লাগিব আৰু চৰকাৰখনলৈ এয়া সঁচা বতৰা প্ৰেৰণ কৰিছে কাৰণ পেট্ৰল জাতীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ লগে লগে সকলো ধৰণৰ খাদ্য সামগ্ৰীৰ লগতে সকলো সামগ্ৰীয়ে আচলতে মূল্য বৃদ্ধি হোৱাটো এক উদ্বেগজনক বিষয় বুলি ক'ব লাগিব মই পাৰিলে আৰু ব্যৱসায়ী আছে মই তেওঁলোকৰ পৰাও কিছু জানিবৰ কাৰণে চেষ্টা কৰিম চাওক এয়া যিখন দোকানত আচলতে বহু গ্ৰাহক আছিল আগতে সেই গ্ৰাহকৰ ভিৰ এতিয়া একেবাৰে নাই বুলি ক'ব লাগিব মোৰ সহযোগী ভিডিঅ' জেনেলিষ্ট গিৰিণে দেখুৱাইছে চাওক এইখন দোকানত আচলতে আগতে প্ৰায় যি ভিৰ আছিলে তাৰ পঞ্চাছ শতাংশ এতিয়া গ্ৰাহকৰ সংখ্যা কমি গৈছে এগৰাকী বহু ছিনিয়ৰ জ্যেষ্ঠ এগৰাকী ব্যৱসায়ী মোৰ লগত আছে মই তেওঁৰ পৰা জানিব কাৰণে চেষ্টা কৰিম খুৰা কিমান দিনৰ ভিতৰত বস্তুৰ সামগ্ৰীৰ এতিয়া দামবিলাক বৃদ্ধি হৈছে বা আপোনালোকৰ বস্তুবিলাকৰ দাম বৃদ্ধি হৈছে প্ৰায় এক মাহ ডেৰ মাহমান হৈ গ'ল এনেকৈ দামটো বাঢ়ি গৈছে কোনোবাটো এশ টকাও বাঢ়িছে কোনোবাটো দুইশ টকাও বাঢ়িছে কোনোবাটো তিনিশ টকাও বাঢ়িছে

এতিয়া কমাব লাগে কমাব লাগে এতিয়া চৰকাৰে একদম যিটো ৰিস্ক লৈছে সেইটো বস্তুটো সি নিজে কমাব লাগিব এতিয়া চৰকাৰে হাতত লৈছে আৰু নতুন কিবা কৰিছে যদি সেইটোতো কৰিবই লাগিব এইটো বস্তুৰ দাম বঢ়াব কমাব লাগে কমাব লাগে আৰু হয় সকলোৰে আচলতে এটাই মত যে বস্তুৰ দাম কমাব লাগে আৰু এনেধৰণৰ আমি সকলো ৰাইজকেই যদি সোধোঁ তেনেহ'লে সকলোৱে একেমুখে ক'ব যে সকলো বস্তুৰে আচলতে দাম বঢ়াৰ ফলশ্ৰুতিত সৰ্বসাধাৰণ মানুহৰ চলাত যথেষ্ট পৰিমাণে অসুবিধা হৈছে আৰু এই কথা আচলতে চৰকাৰে অনুভৱ কৰিছেনে নাই সেয়া কিন্তু অত্যন্ত এক গুৰুত্বপূৰ্ণ বিষয় কিন্তু চৰকাৰখনে আচলতে এটা ঢোল বজাই আছে বুলি ক'ব লাগিব উন্নয়নৰ এখন ছবি দাঙি ধৰি আছে কিন্তু কেৱল উন্নয়নৰ ছবি এখন দাঙি ধৰিলেই নহ'ব সামগ্ৰিকভাৱে আচলতে সৰ্বসাধাৰণ মানুহৰ এই কথা বুজ ল'ব লাগে আৰু তেওঁলোকৰ যি নিত্য প্ৰয়োজনীয় সামগ্ৰীসমূহৰ দাম ইয়াক কমাব লাগিব তেনেহ'লেহে আচলতে উন্নয়নৰ বা তেওঁলোকৰ উপাৰ্জনৰ উপাৰ্জনৰ তুলনাত যদি দাম বৃদ্ধি হৈ থাকে তেনেহ'লে কিন্তু সৰ্বসাধাৰণ মানুহ চলাত যথেষ্ট পৰিমাণে অসুবিধা হৈয়ে থাকিব